হেল্ল' ফ্ৰেণ্ডছ মই মৌচুমী আজি আপোনালোকৰ মাজত মই পুনৰ আহিছোঁ এটা নতুন ৰিকুৱেষ্টেড ভিডিঅ' লয় আজিৰ ভিডিঅ'টোত মই আপোনালোকক চিলাই সম্বন্ধীয় কিছুমান সমস্যাৰ ওপৰত এই ভিডিঅ'টো লৈ আহিছোঁ বহুতৰে কিছুমান চিলাই সম্বন্ধীয় সমস্যা হৈ আছে চিলাইৰ ক্ষেত্ৰত গতিকে সেই বিষয়ে আজি এই ভিডিঅ'টো আলোচনা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু কিবা অসুবিধা থাকিলে আপোনালোকে মোক কমেণ্টছ কৰি সুধিব পাৰিব চ' ফ্ৰেণ্ডছ এতিয়া মই প্ৰথমতে আপোনালোকক এটা ৰিকুৱেষ্ট লৈ দেখুৱাম প্ৰথম কমেণ্টছটো মই লৈছোঁ সেইটো দিছিলে প্ৰমীলা ৰয়ে তেওঁ লিখিছে মোৰ মেচিনটো চিলাই কৰোঁতে চিলাইটোত কুচি কুচি হয় কিয় হয় জনাব বহুত উপকৃত হ'ম জনালে ছ' ফ্ৰেণ্ডছ সেইটোৰ কাৰণে মই এতিয়া এখন কাপোৰ ল'ম তাতে মই আপোনালোকক চিলাইটো কৰি দেখুৱাম কিহৰ কাৰণে এনেকুৱা সমস্যা হয় আৰু এই সমস্যা নহ'বৰ কাৰণে আমি কি কৰিব লাগে চ' এতিয়া চাওক আপোনালোকে ইয়াতে দেখিছে যে মই ইয়াতে এখন কাপোৰ লৈছোঁ আৰু কাপোৰটো কটনৰ কাপোৰ লৈছোঁ আৰু কটনৰ কাপোৰ ল'লে বুলি যে সমস্যা নহ'ব সেইটো নহয় যিকোনো কাপোৰৰ ক্ষেত্ৰত আপোনালোকে এইমতে মই যেনেকুৱা দেখুৱাইছোঁ তেনেকুৱা আপোনালোকে চিলাইটো কৰিব তেতিয়া এই সমস্যাটো নহয় এতিয়া চাওক ফ্ৰেণ্ডছ ইয়াতে মই চিলাই কৰি দেখুৱাইছোঁতো চাওক এই এইটো যিটো দেখিছে আপোনালোকে মই যিটো চিলাই কৰা পদ্ধতিটো মই দেখুৱাইছোঁ এই চিলাইটো কৰোঁতে আপোনালোকে দেখিছেনে মই এইটো কাপোৰটো টনা টুনি কৰা ন গতিকে কাপোৰটো আপোনালোকে চিলাইটো যেনেকুৱা হৈ আছে সেইমতে আপোনালোকে চিলাইটো হ'ব দিব যদি আপোনালোকে চিলাইটো কৰোঁতে কাপোৰটো টানা টানি কৰি থাকে চিলাইটো ভালকৈ কৰিব মানে নিদিয়ে তেনেহ'লে আপোনালোকৰ এই সমস্যাটো হ'ব মানে চিলাই কৰোঁতে কোচ পৰিব গতিকে আপোনালোকে ইয়াতে দেখিছে ইয়াতে কোনো ধৰণৰ কোচ পৰা নাই মই ধুনীয়াকৈ চিলাইটো কৰিছোঁ কাপোৰটো মই টনাটনি কৰা নাই সেইটোৰ কাৰণে খুব ধুনীয়াকৈ চিলাইটো হৈ গৈছে আৰু এনেকুৱা পদ্ধতিত আপোনালোকে যদি চিলাই কৰে চিলাই কৰোঁতে টানাটনি নকৰিব তেতিয়া আপোনালোকৰ এই যিটো সমস্যা এই সমস্যাটো নহয় খুব ধুনীয়াকৈ আপোনালোকে চিলাইটো কৰিব পাৰিব ঠিক আছে চ' ফ্ৰেণ্ডছ প্ৰথম কমেণ্টছৰ সমাধানটো মই কৰি লওঁ এতিয়া মোৰ ছেকেণ্ড কমেণ্টছটো মই আপোনালোকৰ মাজত লৈছোঁ ছেকেণ্ড কমেণ্টছ মই লৈছোঁ তো দিছে পীতাম্বৰ বড়োৱে তেওঁ লিখিছে বাইদেউ বেজীটো ছাইডত পৰিলে কি কৰিব লাগে ওপৰৰ সূতাটো গুৰিতে চিঙে চ' ফ্ৰেণ্ডছ এতিয়া চাওক যদি আপোনালোকৰ এনেকুৱা সমস্যা হৈ আছে চ' প্ৰথমতে আপোনালোকে লক্ষ্য কৰিব লাগিব বেজীটো ভালকৈ ফিটিং কৰা আছেনে নাই মেচিনৰ লগত চ' এতিয়া চাওক ইয়াতে মই আপোনালোকক কাষত মই এনে দেখুৱাইছোঁ ফ'কাছত একেবাৰে ফকাছ কৰি দেখুৱাইছোঁ এইটো চাওক এই যিটো দেখিছে বেজীৰ লগত ফিটিং হৈ থকা অংশটো যিটো বেজীটো ধৰি ৰাখে এই অংশটো যদি ঢিলা হৈ আছে তেতিয়া আপোনালোকৰ বেজিটো মানে ভালকৈ ফিটিং হৈ নাথাকে চ' এই বস্তুটো আপোনালোকে এনেকুৱাকৈ টাইট কৰিব লাগিব চ' এই বস্তুটো যদি ঢিলা হৈ থাকে তেতিয়া বেজীটো লৰচৰ কৰি থাকিব আৰু চিলাই কৰোঁতেও পূৰা জাগা নপৰিব বেজিটো আৰু চিলাইটোও বেয়া হ'ব আৰু সেই সমস্যাটো হৈয়ে থাকিব গতিকে সেইটোৰ কাৰণে আপোনালোকে বেজিটো ভালকৈ ফিটিং কৰিব লাগিব বেজিটো ভালকৈ ফিটিং হ'লে ল'ৰ চৰটো নহয় তেতিয়া ধুনীয়াকৈ একে ঠাইতে চিলাইটো কৰিব আৰু চিলাইটো ভালকৈ কৰিব পাৰিব চ' সেইটোৰ কাৰণে এই অংশটো টাইট কৰি ল'ব যিটো অংশ মই দেখুৱাইছোঁ আৰু এতিয়া ছেকেণ্ড কথা হৈছে ওপৰৰ যিটো সূতা সেই সূতাটো ছিঙি বুলি কৈছে চ' সেইটোৰ কাৰণে আপোনালোকে এই যিটো দেখিছে মেচিনৰ এই অংশটো এনেকুৱাকৈ অলপমান ঢিলা কৰি ল'ব অকণমান ঢিলা কৰিব বেছি নহয় কাৰণ বেছি ঢিলা কৰিলেও আপোনালোকে চিলাইটোও কৰিব নোৱাৰিব গতিকে অকণমান ঢিলা কৰিব যাতে ভালকৈ যাতে বেজীটোৱে সূতাটো টানিব পাৰে তলৰ পৰা চ' সেইটোৰ কাৰণে আপোনালোকে অকণমান ঢিলা কৰি দিব কাৰণ বেছি টাইট হৈ থাকিলেও আমাৰ বেজীটোৱে সূতাটো টানিব নোৱাৰে মেচিনৰ পৰা তেতিয়া সূতাটো ছিঙি থাকে গতিকে আপোনালোকে অকণমান লুজ কৰি ল'ব লুজ কৰিলে আপোনালোকৰ এই সমস্যাটো নহয় ঠিক আছে ছ' এতিয়া মই নেক্সট কুৱেশ্যনটো লৈছোঁ নেক্সট কুৱেশ্যনটো কৰিছে প্ৰণৱ বৰুৱাই তেওঁ লিখিছে কাপোৰত মেচিনৰ তেল লাগিলে কি দি চফা কৰিব লাগে জনাব যদি আপোনালোকৰ এনেকুৱা সমস্যা হৈছে তেনেহ'লে আপোনালোকে কাপোৰটো শ্ৰাফৰ পানী ধুলে আপোনালোকৰ যিটো কাপোৰত যিটো তেল লগা দাগটো সেইটো নিজে নিজে চাফা হৈ যাব শ্ৰাফেদি ধুলে তাৰে কাৰণে কোনো ধৰণৰ বেলেগ পদ্ধতি কৰিব নালাগে শ্ৰাফেদি ধুলে ধুনীয়াকৈ পৰিষ্কাৰ হয় তেলখিনি আঁতৰি যাব চ' আপোনালোকে এনেকুৱা কৰিলে আপোনালোকৰ যিটো দাগ লগা সমস্যা সেইটো পৰিষ্কাৰ হ'ব চ' এইখিনিয়ে আছিল আজি ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে বুলি যদি ভিডিঅ'টো চাই উপকৃত হৈছে তেনেহ'লে লাইক এটা কৰি দিব ভিডিঅ'টো আৰু যদি কাৰোবাৰ কিবা সুধিবলগীয়া আছে তেনেহ'লে মোক কমেণ্টছ বক্সত কমেণ্টছ কৰিব মই নিশ্চয় আপোনালোকক কমেণ্টছবোৰৰ উত্তৰ দিবলৈ চেষ্টা কৰিম ছ' আজিলৈ ইমানেই ফ্ৰেণ্ডছ নতুন এটা ভিডিঅ' লৈ আহিম আজিলৈ ইমানেই ধন্যবাদ